ভাল লাগিছে, বহুত ভাল লাগিছে। আচল দিন কাৰাগাৰ থাকি অলপো মোৰ প্ৰেক্টিছ হোৱা নাছিল, আজি বহুত কাৰাগাৰ বাঢ়িলে মোৰ ডায়েট ঠিক নাছিল আৰু মই এক্সাৰচাইজ কৰি থকা ছোৱালী হয়, সেইটো কাৰণে মোৰ ৱেট মেইনটেইন কৰি ৰখা হৈছিল, কিন্তু বাঢ়ি গ'ল। তো বহাৰ কাৰণে মই আৰু যদি মোৰ ৱেটটো কমাই দিলে মোৰ শৰীৰ দুৰ্বল হৈ আছিলে। শৰীৰ দুৰ্বলৰ মাজত মই অল আছাম গেম খেলিছোঁ, আজি এখন গেম জিকিছোঁ, এতিয়া জাষ্ট এতিয়া এখন গেম জিকিছোঁ। তেতিয়া মই 45ত খেলোঁ আৰু 45তে খেলোঁ মই। মই একচুৱেলি মনত ভাবি লোৱা নাই মোৰ টাপ বুলি, কাৰণ যিহেতু মোৰ শৰীৰ দুৰ্বল বহুত, মই নিজে দুৰ্বল হৈ পৰিছোঁ, কাৰণ মই গাও ঠিক নাই। হ'লেও মই মনৰ জোৰত গেম খেলিছোঁ, নিজৰ যিটো গেম আগতে গেমটো অকণমান দবি নিচিনা লাগিছে, কিন্তু ষ্টেমিনা মোৰ একদম নাই। হ'লেও মই গেম খেলিছোঁ। মই আজি মোৰ ছাৰে মৰ্ণিং টাইম দিলে পাউণ্ডছ কৰালে মোক থ্ৰয়িং কৰিবৰ কাৰণে টেকনিক এনেকৈ দেখাইছিলে, মই তাৰে এটা নিজক মই বিচাৰি কৈছোঁ। মোক ছাৰে ৰাতিপুৱা মোক ট্ৰেইনিং দিয়াইছিলে, চ' ছাৰৰ পৰাই মই সাহস পাইছোঁ। 48টা দিন যিহেতু কাৰাগাৰত থাকিলা, কেনেদৰে সময় অতিবাহিত কৰিলা বা কি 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 অভিজ্ঞতা কেনেকুৱা হ'ল তাত? তাত বহুতো নানা কথা শিকিছিলোঁ কাৰাগাৰ ভিতৰত। জেল মানে কাৰাগাৰ মানে কি মই আগতে গম পোৱা নাছিলোঁ, মই এতিয়া গম পালোঁ কাৰাগাৰ মানে কি। আৰু সেইকেইদিন মোৰ দিনবিলাক কেতিয়া নাজানিব নিছিলোঁ, মই ভবা নাছিলোঁ মই ইমান সোনকালে মই জামিন হ'ম বুলি, কাৰণ মোক গেমো আছিলে, মই গম পোৱা নাছিলোঁ। আজি মই এদিনৰ এদিনিশাটো ঘৰত কটাই কিনে মই আহিবলগীয়া হৈছিল, ৰাওনা গুৱাহাটীলৈ কৰিছিলোঁ। তো মই আজি বহুত হেপ্পী, আৰু মোৰ গেম আছে, কি হয় নাজানো, বাট মোৰ ষ্টেমিনা অলপ দমি গৈছে,